নমস্কার, স্বাগতম জানাইছো। আজি কাতি বিহু, প্ৰথমে আপোনালোকক শুভেচ্ছা জনাইছো। কঙালী বিহুত শস্য পথাৰ সোণোৱালী কৰাৰ মানসেৰে ওলাই আহিছে ৰাজ্যবাসী। প্ৰতিঘৰ অসমীয়াই পালন কৰিছে আজি কাতি বিহু, কঙালী বিহু। আকাশ বন্তিৰে উজ্বলি উঠিছে সেউজীয়া শস্য পথাৰবোৰ। ঘৰে ঘৰে ধূপ দীপ জ্বলাই আগবঢ়াইছে নৈবদ্য। তুলসীৰ তলত চাকি বনাই পুৱাৰ ভাগৰে পৰা, চাকি জ্বলাই পুৱাৰ ভাগৰে পৰা যি এটা প্ৰস্তুতি দেখা গৈছিল চহা অসমীয়াৰ লগতে কংক্ৰিটৰ গুৱাহাটী মহানগৰীৰ মাজত, কংক্ৰিটৰ চহৰবাসীৰ মাজতো, আজি কি বিভিন্ন ঠাইৰ পৰা সন্ধিয়াৰ ভাগৰ যি পৰিৱেশ, সেয়া আমি আপোনালোকক এতিয়া দেখুৱাম। পোনপটীয়াকৈ আমি আমাৰ সাংবাদিকসকলৰ সৈতে সংযুক্ত হ'ম। কাতি বিহুৰ যি এক মাদকতা, প্ৰথমে আপোনালোকক আমি লৈ যাবলৈ বিচাৰিম লখিমপুৰলৈ। আৰু লখিমপুৰত কাতি বিহু পালন কৰিছে প্ৰতিঘৰ অসমীয়াই। লখিমপুৰৰ পৰিৱেশ আমাক দেখুৱাব পোনে পোনে আমাৰ সতীৰ্থ সঞ্জীৱে। সঞ্জীৱ লাহনৰ ওচৰলৈ গৈছো। মৈকুণ্ঠত আছিলা তুমি, আই তুলসী তুমি গোবিন্দৰে প্ৰিয়া, গংগাৰ সপোনে মৈকুলা আহিলা বঢ়িয়া মানৱিকায়া। মই উপস্থিত আছো আমাৰ মূল ঠাইটিৰ চোতালত, আৰু সেই বামুণৰ মূল ঠাইটিৰ চোতালত আৰু পোনে পোনে মই সহায়ত আজি তুলসীতলৰ পৰিৱেশ দেখুৱাবৰ কাৰণে যত্ন কৰিছো। মই পোনে পোনে নামৰ মাজত লাগিলা বৰিয়া মানৱিকায়া।
হয় এয়া তুলসী নাম চলি আছে আৰু নামৰ অন্ত নপৰিব আচলতে আজি কাৰণ তুলসীৰ তলত আছে আইসকল ওলাই আহিছে যিসকল গাঁৱৰ গঞা ওলাই আহিছে আৰু তুলসীৰ তলত আইসকলে নাম গাই আছে পুনৰ মই নামৰ মাজলৈ যাবলৈ যত্ন কৰিম উত্তম দৈব কিনন্দন চৰণে বৃন্দাবন মথুরা আছে হেনু কৃষ্ণই গোকুলত বজাইবেনু কোন বাতে আহে যাই কোনেও দেখা নাই রুনু জুনু কইনে পূর্ব বৃন্দাবন মথুরা আছে হেনু কৃষ্ণই গোকুল বজাইবেনু রুনু পাতে আহে যাই কোনেও দেখা নাই রুনু জুনু কইনে পূর্ব Thank you.
Thank you.
আৰু এয়াই আমাৰ অসমীয়াৰ কৃষ্টি সংস্কৃতি। আমাৰ তিনিটি বিহুৰ অন্যতম কঙালী বিহু, কাতি বিহু উপলক্ষে দেখুৱালোঁ আমি লক্ষীমপুৰৰ পৰিৱেশ। তাত তুলসীৰ তলত চাকি গছি জ্বলাই এই ধৰণে নাম প্ৰসংগ কৰিছে, নাম কীৰ্তন কৰিছে সকলোৱে, আৰু মহিলাসকলৰ নাম প্ৰসংগ আমি লক্ষীমপুৰৰ পৰা দেখুৱাৰ লগতে এই মুহূৰ্তত কিন্তু আমি এটা পৃথক দৃশ্য দেখুৱাবলৈ লৈছোঁ। চহা যি এটা পৰিৱেশ কাতি বিহুৰ দিনা, সেয়া একেবাৰে পৃথক হয়। কিন্তু কংক্ৰিটৰ গুৱাহাটী বুলি ক'লে তাত তুলসী এজোপা হয়তো বেলকনিতে, কোনোবাই ফ্লেটৰ বেলকনিত হয়তো ৰুইছে আৰু তাতেই হয়তো
হয়তো চাকি বন্তি জ্বলাইছে, তাতে হয়তো সেৱা কৰিছে, প্ৰাৰ্থনা কৰিছে নেদেখাজনৰ ওচৰত, ঈশ্বৰৰ ওচৰত। কিন্তু কেনেকুৱা হ'ব যদি গুৱাহাটী মহানগৰীতে, আচলতে এখন যদি কংক্ৰিটৰ মহানগৰী বুলি ক'লে তাতে যদি এখন পথাৰ দেখা যায় আৰু সেই পথাৰৰ মাজতে যদি চাকি জ্বলাই, পথাৰত চাকি এগচি জ্বলাই, তুলসীৰ তলত লগতে চাকি জ্বলাই যদি প্ৰাৰ্থনা কৰা হয় কাতি বিহুৰ সন্ধিয়া, তেনে এটা পৰিৱেশেই দেখুৱাব আমাৰ সতীৰ্থ কৃপাঞ্চলে গীতানগৰৰ পৰা। কঙালীয়ে কুঙা কৰিব নোৱাৰে আমাৰ দেহা। তিনিটা বিহুৰ এটা বিহু পাতিছে আজিৰ এই জাতিয়ে, যাক আমি নাম দিছোঁ, যাক আমি অতীজৰে পৰাই চিনিছোঁ, সেয়া কাতি। আৰু এয়া কাষত হৈছে যি পৰম্পৰা, কৃষিভিত্তিক পৰম্পৰা, হুৰ হুৰ বতা চৰাই, মোৰ ধান নাখাবি তোক দিম গোজা কৰাই। আৰু এইসমূহ আমাৰ জাতীয় জীৱনৰ, চহা জীৱনৰ প্ৰতীকে। এই ইয়াৰ জৰিয়তে আমি প্ৰতিদিনাখনে কৃষিভিত্তিক গঞাসকলে নিজৰ জীৱনসমূহ আড়ম্বৰপূৰ্ণভাৱে পালন কৰি থৈ যায়, পালন কৰি গৈ থাকে। আমি প্ৰত্যেকেই চিনাকি, কিন্তু হয়তো ক'ৰবাত কংক্ৰিটৰ মহানগৰীৰ মাজত, হয়তো ব্যস্ততাৰ মাজত আমি সেইসমূহ কিছু পৰিমাণে পাহৰিছোঁ। দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ গীতানগৰৰ পৰা, য'ত অতিকৈ সুন্দৰভাৱে তেওঁলোকে প্ৰতীকী ৰূপত উপস্থাপন কৰিছে। কেমেৰা পাৰ্চন প্ৰভাসে দৃশ্যসমূহ সুন্দৰকৈ দেখুৱাই গৈছে। এই যে ইয়াত আকাশী বন্তিকেইটা জ্বলোৱা হৈছে, আকাশ বন্তি আমি দেখুৱাম, তাৰ মাজত ইয়াতে যে ধাননিৰ মাজত এনেধৰণে এয়া ঔটেঙাৰ বাকলিত এনেধৰণে জ্বলোৱা হৈছে চাকি, এয়া অমিতা কাটিও তাত জ্বলোৱা হৈছে চাকি। আপোনাৰো হয়তো মনত পৰিছে সেই দিনবোৰ, সোণসেৰীয়া সময়বোৰ, যিবোৰ সময়ত আপুনিও কৃষিপথাৰৰ মাজত এনেধৰণে ব্যস্ত হৈছে। আৰু আজিৰ এই বিশেষ দিনটোত শস্য শ্যামলা হওক আৰু আই ধৰিত্ৰীয়ে কতো যাতে অনিষ্ট নকৰক, বিনষ্ট নকৰক, তাৰ বাবে সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি এই কাতি বিহুত আমি চৰণ চুই সকলোৱে সেৱা কৰিছিলোঁ। জ্যেষ্ঠজনক সেৱা কৰি প্ৰাৰ্থনা গাই বিহুৰ পৰম্পৰা অটুট ৰখাৰ চেষ্টা অব্যাহত ৰাখিছিলোঁ। গীতানগৰৰ এই কমিটিখনে সম্পূৰ্ণৰূপে চেষ্টা কৰিছে যে ইয়াত তেওঁলোকক এটা যাতে আভাস দিব পৰা যায়, এইসমূহ ধাননি, এইসমূহ সজাল ধৰা ধাননি তেওঁলোকে তাৰ পৰা উঠাই আনিছে আৰু অনাৰ পাছত ইয়াত পুতি ৰখা হৈছে অস্থায়ীভাৱে। কিন্তু আপুনি হয়তো দেখিলে গম নাপাব, কৈ নিদিলে হয়তো গম নাপাব যে ইয়াত এনেধৰণে এইসমূহ ইমান সুন্দৰকৈ পুতি ৰাখি উপস্থাপন কৰা হৈছে, এটা আভাস দিয়াৰ চেষ্টা কৰা হৈছে। সেই পদক্ষেপ সঁচাকৈ সুন্দৰ। সেই পদক্ষেপৰ অন্তৰালত থকা তেওঁলোকৰ চিন্তাধাৰা শলাগ ল'লৈ নিশ্চয় নোৱাৰি। পৰিৱেশ আপোনালোকে হয়তো নেপথ্যত শুনি আছে, কাৰণ ইয়াত নাম প্ৰসংগ অনুষ্ঠিত হৈছে, নাম ধৰিছে মহিলাসকলে, সুন্দৰকৈ নাম পৰিৱেশন কৰিছে, আমি দৃশ্য দেখুৱাম। কিন্তু এই যিটো পাছফালে থকা ঘৰটো, সেই ঘৰটো যদি নেদেখুৱাওঁ একেবাৰে আধৰুৱা হ'ব তেওঁলোকৰ প্ৰয়াস, তেওঁলোকৰ আভাসখিনি বুজোৱা। কাৰণ এই ঘৰটো হৈছে গাঁৱৰ ঘৰখন, গাঁৱৰ ঘৰখনৰ যে টিপ চাকিটো টিপ টিপকৈ জ্বলি থকা, গাঁৱৰ চহৰৰ যে এই এই ধৰণে আমি কলগছবোৰ কাটি ব্যৱহাৰ কৰোঁ, সেয়া পৰিৱেশ হয়তো সচৰাচৰ দেখা পোৱা নাযায় কংক্ৰিটৰ মহানগৰীত। হয়তো ব্যস্ততাৰ মাজত আমি সকলোৱে পাহৰিছোঁ ঘৰৰ ছালত লগা ছাল কোমোৰাটো, আমাৰ ছালখন যেতিয়াই বজাৰ সমাৰৰ পৰা অহা হয়, কৃষি ক্ষেত্ৰৰ পৰা অহা হয়, তাৰ পাছতেই এই জাপিটো, বৰষুণটো পৰেই, ভৰিলৈকে পৰক, মূৰটোত যাতে নপৰে, পানী লগা জ্বৰ যাতে নহয়, তাৰ কাৰণে চেষ্টা কৰা এই জাপিটো আমাৰ সকলোৰে আদৰৰ, সকলোৰে মৰমৰ। তেওঁলোকে চেষ্টা কৰি আছে, তেওঁলোকক বিঘিনি নজনাওঁ, কিন্তু আমি দৃশ্যসমূহ দেখুৱাইছোঁ সেই বিচনীখন, মায়ে সদায় বাই থকা বিচনীখন প্ৰতীকী ৰূপত দাঙি ধৰা হৈছে, যদিও সুন্দৰকৈ তেওঁলোকে উপস্থাপন কৰিছে। এই যে লেম্পটো, নুমলিগড়, ৰঙাপৰা, গোৱালপাৰাৰ দুধ নৈৰ গঞাই জানিব এই লেম্পটোৰ তাৎপৰ্য কি, কাৰণ হাতী খেদিবলৈও আমি ইয়াক ব্যৱহাৰ কৰোঁ, কিন্তু ঘৰখন পোহৰাই তুলিবলৈ এই লেম্পটো আৰু চন্দ্ৰৰ পোহৰখন যথেষ্ট দৰকাৰী। ডিঙৰাটো যে ইয়াত থৈ দিয়া হৈছে, সেই ডিঙৰাটোৰ তাৎপৰ্য যথেষ্ট আছে, বুজাই কোৱাৰ নিশ্চয়কৈ প্ৰয়োজন নাই, কিন্তু দৃশ্যসমূহ দেখি আপোনালোকো নষ্টালজিক যে নোহোৱাকৈ নাথাকে সেয়া অনুমান কৰিব পাৰি। ইয়াত জাকৈ খালৈৰ পৰা সকলোবোৰ ৰখা হৈছে, এই পাচিটো গোবৰৰ পাচিটো, ইয়াতে গোবৰ নাই যদিও মাটিখিনি থৈ দিয়া হৈছে, কাৰণ প্ৰতিদিনাখনে এই মাটিখিনিৰেই মায়ে, ঘৰখনৰ পেহীয়ে, খুৰীয়ে, আইতাই ঘৰখন মুচে, চাফ চিকুণকৈ ৰখাৰ ক্ষেত্ৰত গোবৰৰ সৈতে এই মাটিখিনিৰ ব্যৱহাৰ হয়। এই যে পেষ্ট লাগি থকা এই জালখন, পেষ্ট লাগি থকা জালখন আঁতৰাবৰ কাৰণে ৰাতিপুৱাৰ সময়ত সন্তানসকলে বহুত চেষ্টা কৰিব লগা হয়, নতুবা দেউতাই হয়তো এই জালখন মাৰি মাছকেইটা আনি দিব নোৱাৰিব। আৰু সম্পূৰ্ণৰূপে তেওঁলোকে ইয়াত সাজি ৰাখিছে, ডাঙৰ মাছ হ'লে এইখন চালনীতে ৰাখিব পৰা যায়, সৰু মাছ হ'লে অকণমান অসুবিধা হয়, কিন্তু তেওঁলোকে চেষ্টাত ক্ৰুটি কৰা নাই। এই কোৰখন হয়তো কোনোৱে দেখিছেনে, ছাত্ৰ ছাত্ৰীসকলে দেখিছেনে, কংক্ৰিটৰ মহানগৰীৰ ছাত্ৰ ছাত্ৰীয়ে দেখিছেনে, নতুবা বহু গাঁও অঞ্চলতো এনেধৰণৰ পৰিৱেশ হয়তো এতিয়া দেখিবলৈ পোৱা নাযায়, কিন্তু কোৰখনো প্ৰতীক ৰূপত দেখুওৱা হৈছে। এই অস্থায়ীভাৱে সজাই তোলা এইটো আমাৰ কুঁৱাটো, এই কুঁৱাটোৰ পৰা পানীখিনি তুলিয়ে এনেধৰণে জালখন মাছ মাৰি আহি জালখন ৰখাৰ পাছত
তেওঁলোকে সুন্দৰকৈ ইয়াত কাপোৰ মেলি দিয়াৰ এটা প্ৰতীকী হিচাপত তেওঁলোকে উপস্থাপন কৰাৰ চেষ্টা কৰিছে যি নকৈ নোৱাৰে। আৰু এটা বস্তু দেখুৱাব চেষ্টা কৰিছোঁ, আপোনাৰ মনত পৰিব, বাঁহগাজ। বাঁহৰ এই গোজবোৰ জুইৰ পুৰিবলৈ ভাল, জুইৰ কাৰণে বিৰাটেই ভাল, বহু সময় ধৰি জ্বলি থাকে। আড্ডা মাৰিবলৈ, আমি ককা আইতাৰ সৈতে সাধু শুনিবলৈ, ঠাণ্ডা দিনত এই এনেধৰণৰ কুণ্ডাবোৰ যথেষ্ট বেছি পৰিমাণে ব্যৱহাৰ হোৱা আমি সকলোৱে জানো, আমি সকলোৱে শুনিছোঁ। হয়তো আপুনি দেখি নষ্টালজিক হৈছে, সন্তানক হয়তো বুজাবলৈ চেষ্টা কৰিছে, চা এইবোৰ বস্তু আমাৰ অসমীয়াৰ বাপতি খাহন, এইখিনি অসমীয়া, ইয়াৰ বাবে আমি অসমীয়া। ইয়াত এজনী গাই আছে আৰু গৰু কৃষিভিত্তিক গঞাৰ বাবে অনবদ্য এটা অংগ। গতিকে গাই নাজানে, প্ৰতীকী ৰূপত ৰখা হৈছে যদিও গৰুটো সুন্দৰকৈ গাইজনী ইয়াত ধুনীয়াকৈ ৰখা হৈছে, যাতে কৃষি বুলি কোৱাৰ লগে লগে বা আমাৰ সমাজ জীৱনৰ কথা কোৱাৰ লগে লগে গৰুক বাদ দি আমি সেয়া কল্পনা কৰিব নোৱাৰোঁ। আৰু গৰুৰ ওচৰতে ৰখা এই খোৱাৰটো য'ত ঘাঁহ বন ৰখি থোৱা হৈছে, গৰুটোৱে মন গ'লেই যাতে খাব পাৰে, এনে এক সুন্দৰ পৰিৱেশ হয়তো গুৱাহাটী মহানগৰীৰ কণ কণ শিশুসকলে দেখিবলৈ পোৱা নাই। সেয়া দেখুৱাৰ এক আপ্ৰাণ প্ৰয়াস তেওঁলোকে কৰিছে। মহিলাসকল ইয়াত উপস্থিত আছে, তেওঁলোকৰ সৈতে আমি কথা পাতিম এই মুহূৰ্তত। বাইদেউ, কথাখিনি কৈ থাকোঁতেই নষ্টালজিক হৈছোঁ, দৃশ্যখিনি চাই থাকোঁতেই ভাল লাগিছে, আপোনালোকৰো নিশ্চয় বিৰাটেই ভাল লাগিছে। এনে এটা পৰিৱেশ, সন্তানখনকো চাগে টানি টানি অনা হৈছে, ভিডিঅ' গেমৰ পৰা আঁতৰাই অনা হৈছে, যা ভিডিঅ' গেম পিছত খেলিবি, ইয়াত এটা আমাৰ পৰিৱেশ আছে, আমাৰ শিপা এডাল দেখুওৱা হৈছে, কেনে পৰিৱেশ আপোনালোকৰ মনত, কেনেধৰণৰ এতিয়া চিন্তাধাৰা? খুবেই ভাল লাগিছে, মানে আমি অন্তৰৰ পৰা আদৰণি জনাইছোঁ এনেকুৱা এটা পদক্ষেপক, যে মহানগৰীৰ মাজত আমাক আজি এটা এনেকুৱা গাঁৱৰ পৰিৱেশ দিছে, ইমান সুন্দৰ ধান খেতি, গৰুৰ পৰা গোহালিৰ পৰা দিব সমস্তখিনি, মোৰতো ইয়াতে ঘৰ বাৰু, কিন্তু দেখিছোঁ নাই নাই ইমানখিনি দেখা নাই, গতিকে আমাৰ কাৰণে এটা খুব এটা অনুভৱ। মই ৰুইছিলো এবাৰ, মই গাঁৱৰে ছোৱালী, জোকে কামোৰা নাই, এনে অকমান আইতা মানে আইতা খেতি পথাৰ ককাহঁতৰ লগত আইতাহঁতৰ লগত এনেকে গৈছিলো এবাৰ ৰুই, মানে ধেমালিতে হওক বা যিয়ে নহওক তেনেকে ৰুইছিলো, কিন্তু অভিজ্ঞতা আছে, দেখিছে দেখা নাই নহয় জানো। বাইদেউ ক'ত ক'ত ঘৰ আপোনাৰ? ঘৰ এনেই ইয়াতে হয়, ইয়াৰে বোৱাৰী হয়, ঘৰ নলবাৰীত হয়, কিন্তু এনেকুৱা পৰিৱেশ মানে দেখিছোঁ যদিও ধৰক বহুত সৰুতেই দেখিছিলোঁ, কিন্তু এতিয়া এনেকুৱা পৰিৱেশ দেখা নাই, কিন্তু আজি মানে বহুত বছৰৰ মূৰত এনেকুৱা মানে গীতানগৰতে আছোঁ, কিন্তু বেলেগ বিহু পাওঁ ইয়াতেতো, মানে ভোগালী বিহুও হয় বা ৰঙালী বিহুও হয়, কিন্তু মানে আজি যিটো কাতি বিহু, কঙালী বিহুটো এনেকৈ উদযাপন কৰিছে, মানে খুব ভাল লাগিছে আৰু। প্ৰসাদ খাবলৈ ৰ'ম, আমি মানে আমি অসমীয়া সংস্কৃতি যেনেকে ৰক্ষা কৰিছে আমি সেইকাৰণে প্ৰসাদ খাবলৈ ৰ'ম। কল প্ৰসাদৰ লগত খুবেই ভাল লাগে, মিছ নকৰিব বাইদেউ, ভাল ভাল কল আনা মই দেখিছো। আৰু বাইদেউ ক'ত ইয়াৰে জীয়ৰী আপুনি নে বিয়া হৈ আহিছেনে? মই অৱশ্যে ইয়াৰে নহয়, মই গাঁৱৰ হয়, কিন্তু গাঁৱৰ হলেও এনেকুৱা গাঁৱত এনেকুৱাও পৰিৱেশ দেখা নাছিলো, গাঁৱতকৈ বহুত উন্নত পৰিৱেশ, এইটো মানে এইটো বহুত ইমান এনেকুৱাও দেখা নাছিলো। কাতি বিহু আমি উদযাপন কৰিছিলোঁ, কিন্তু ইমানো এনেকে মানে এই পৰিৱেশটো আমাৰ গাঁৱত হ'লেও এটা এটা দেখিছিলোঁ আৰু, মানে ধৰক চাকি দিওঁ, শৰাই বাৰখন দিওঁ, তাৰপিছত চাকি বন্তি দি পেলাই আমি অকণমান প্ৰাৰ্থনা কৰি পাল পৰেনে, বিশেষকৈ মায়ে কৈ থাকে যিকেইটা চাকি, কাৰণ আমাৰ গোহালিত এটা চাকি দিয়া যায়, ঘৰৰ ভিতৰত এটা দিয়া যায়, চব ঠায়ে ঠায়ে এটা চাকি দিয়ে দিব লাগে। এই চাকিত তেল দিবলৈ মায়ে কেইবাৰ পঠিয়াইছিল আপোনাক, কিন্তু তেল দি থাকিব লাগে নে নুমালি তেল দিব লাগে, ঘি আগবঢ়াব লাগে, তেল দিব লাগে, সেইবিলাক অকণমান কৰিছিলো আমি, কৰিছিলো হয়, এইটো নিয়ম আছে, কিন্তু ইয়াতে সেইটো পৰিৱেশ মোৰ ল'ৰা ছোৱালীয়ে সেইটো দেখা নাই। নিশ্চয়কৈ তেওঁলোকক বিৰাটে আমোদ পাব। বাইদেউসকল আছে, মই তেওঁলোকৰ পৰা অকণমান জানিব বিচাৰিম কেনেকুৱা অনুভৱ গুৱাহাটীত এনেধৰণৰ পৰিৱেশ। খুবেই ভাল লাগিছে, এনেকুৱা পৰিৱেশ আচলতে আমি কেতিয়া পোৱা নাছিলো, যদিও গাঁৱত আমাৰ দেউতাহঁতৰ শহুৰৰ গাঁৱতে ঘৰ, গৈছো গাঁৱতো গৈছো, কিন্তু এনেকুৱা কাতি বিহুৰ উৎসৱটো কেতিয়াও দেখা নাছিলো। তুলসীৰ তলে তলে মৃগ পহু চৰে, তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে। পুনৰবাৰ স্বাগতম জনাইছোঁ আজি কাতি বিহু। কাতি বিহুৰ আমি যি পৰিৱেশ আপোনালোকক দেখুৱাই গৈছোঁ, ইয়াৰ পূৰ্বে আমি লখিমপুৰৰ তীৰ্থ সঞ্জীৱ লাহনৰ জৰিয়তে আমি আপোনালোকক দেখুৱাইছিলোঁ লখিমপুৰৰ নাম প্ৰসংগৰে ভৰি থকা এটা, মুখৰিত হৈ থকা এটা পৰিৱেশ, সমান্তৰালকৈ গুৱাহাটীৰ পৰিৱেশ আমি দেখুৱাইছোঁ। আৰু এইবাৰ আমি যাবলৈ বিচাৰিম আপোনালোকক লৈ নগাঁৱলৈ। নগাঁৱতো একেধৰণৰ আয়োজন, কাতি বিহু পালন কৰিছে ঘৰে ঘৰে, প্ৰতিঘৰ অসমীয়াই পালন কৰিছে আজি কঙালী বিহু। আৰু কঙালী বিহুৰ যিখিনি ৰীতি নীতি পৰম্পৰা আছে, তুলসীৰ তলত চাকি গুচি জ্বলাই সকলোৱে প্ৰাৰ্থনা কৰে নেদেখাজনলৈ, লগতে পথাৰত চাকি জ্বলাই এয়াই কামনা কৰে যে কীট পতংগ সকলোখিনি নাশ হওক আৰু আমি ভালদৰে আমাৰ লক্ষ্মীক আমি আদৰিবলৈ পাৰোঁ যাতে ভঁৰাল ভৰি। এই যি পৰিৱেশ আমি নগাঁৱৰ পৰিৱেশ আপোনালোকক এই মুহূৰ্তত দেখুৱাম, সতীৰ্থ নীলোৎপল বৰা আছে।
গীতাশ্রী প্রতি বছরের দরে এইবারও নগাঁর তেলিয়া পহকতাত রাইজে উলহ মালহে কাতি বিহু উদযাপন করেছে আমি দেখ বর্তমান পোনপটিয়াকে আমি দৃশ্যাংশ দেখাই আছো। প্রথম আমি দেখাইছো বর্তমান রাইজে যেলিয়া পহকুড়া রাইজে অতি সুন্দরক মানে খেতে পথারে সমগ্র যা সমগ্র পথ চা বর্তমান চাকরি উজ্বলাই তুলেছে। মানে দেখাইছো ইয়া যেলিয়া পহকুড়া গাঁর অধিকাংশ রাইজে কৃষি কর্মর জড়িত আর প্রতি বছরে অতি সুন্দরক যে কাতি বিহু উদযাপন করে আছে। আমি স্থানীয় রাইজর কথা পাতলে চেষ্টা করি আর আমি পোনপটিয়াকে জানতে চেষ্টা করি। প্রদীপ দা আছে, আমি প্রদীপ দার কথা পাতলে চেষ্টা করি। আমি দেখাই আছো ইয়া পোনপটিয়াক নগর তেলিয়া পহকুড়া গাঁর পর দেখাই আছো আর কাতি বিহুর শুভেচ্ছায় কি সুন্দরক চাকিরে বর্তমান ইয়াত উজ্বলাই তুলেছে। মূল প্রদীপ দা আছে, প্রদীপ দা আপনার চেষ্টা করি। প্রতি বছরে তেলিয়া পহকুড়া রাইজে গাঁর যুবকে কি সুন্দরক কাতি বিহু উদযাপন করে আসছে, এইবার ব্যতিক্রম নয় কি কব দাদা? আমি এবার মানে 9 বছর কমপ্লিট হল আমার এবার তো গাঁর গোটে যুবকবৃন্দ বহুত কষ্ট হয়, আমার গোটে গাঁর রাইজর যুববৃন্দ সকলে আমার বহুত সহায় করেছে এই পাতিবলে। আর কাতি বিহুটা মানে কি মানে নোহা হয়ে যাওয়া নিচিনা হওয়ার কারণে আমি মানে তেলিয়াপতার যুববৃন্দ মানে সংকল্প লৈছে যে আমি কাতি বিহুটো মানে বহাগ বিহুর মাঘ বিহুর দরে পালন করে অসমবাসী রাইজক যে মানে জনাও যে সবে কাতি বিহুটো ভালকে এই দুটা বিহুর নিচিনাকে পালন করক। আর আমি মানে খেতে পথারতো গম পাইছে এটা ইমান তথাপিও না, তথাপিও আমি ভগবানের ওসর মানে প্রার্থনা করো আর চাকি তাকি দিছো যে সকলোরে মানে খেতে বাতি সকলোরে ভাল হয় আর সবে মানে কৃষকে করা মতে পায়। নিশ্চয় নিশ্চয় মানে নামার মজলে গেছিল আমার তেলিয়া পহকুড়া গাঁর যুবক তথা অসম যুব পরিষদের এগারী নেতা আছে, মই জানিব চেষ্টা করি। প্রতি বছরে অতি সুন্দরক উদযাপন হয়, আমি প্রতি বছরে অতি সুন্দরকে অনুষ্ঠান চলি থাকে, কিন্তু এইবার আমার কৃষক রাইজর মনটো খুবই ভাল নহয় যে বতৰৰ কারণে আমার এইবার যে ধান খেতে আমার প্রতি বছরে ইমান সুন্দরক হয় কিন্তু এইবার 80% আমি খেতে একবারে করবা নগলে পথারত আমার আপনাদের দেখব বহু মাটি চনে থাকিলে যে পানি নহল সময়ত সেই কারণে ধান খেতে করব নিলে আগুনটো সরিয়ে বা অন্যান্য খেতে করবলে কৃষক রাইজ আগ্রহী, তথাপিও আমি মন বেয়া হলেও পরম্পরা আমি ধরে রাখি কাতি বিহু এই পরম্পরা আগবাই লো। নিশ্চয় নিশ্চয় মন বেয়া হলে পরম্পরা ধরে ফুলে বা আপনার কথা কথা আর মানে ইয়াত দেখাই আছো নগাঁর তেলিয়া পহকুড়া তেলিয়া পহকুড়া দেখাই আছো। যে কাতি বিহুটি পরম্পরা পরম্পরা যে সুন্দর ধরে রাখিছে এইখন গাঁর রাইজে আর আমি দেখাই আছো নগাঁর বিভিন্ন অঞ্চল যে কাতি বিহু উপলক্ষে কৃষক রাইজে যে এক যে পরম্পরা রক্ষা করেছে। আর মানে তেলিয়া পহকুড়ার গাঁর রাইজে দেখালো যথেষ্ট মন বেয়া গীতাশ্রী, তথাপিও কিন্তু যেহেতু এবার খেতে বাড়ি যথেষ্ট বেয়া হয়েছে তথাপিও আশা করেছে অনাগত দিনটা ভাল হোক কৃষকের মধ্যে সেই আশা সকলে পুনরায় থাকি যাচ্ছে প্রার্থনা করেছে আর কালি পরম্পরা পরম্পরা।
হয় নীলপল, আপুনি আমাক দেখুৱালে সুন্দৰ এটা পৰিৱেশ আৰু তাত বহুজনে বহুখিনি কথা কৈছে, তেওঁলোকে উল্লেখ কৰিছে পথাৰৰ কিছু কথা। সঁচাকৈ এইখিনি সময়ত ভঁৰাল প্ৰায় উদং হৈ আহে, ভঁৰাল প্ৰায় তাত ধান প্ৰায় কমি আহে, কিন্তু এইখিনি সময়ত আৰু শালি ধান চপাবলৈও কিছুখিনি সময় থাকে, বাকী থাকে, তেনে সময়খিনিতো কি যে সুন্দৰ পৰম্পৰা নেদেখাজনৰ ওচৰত আকৌ পথাৰ শস্য চামলা হৈ উঠিবৰ বাবে সকলোৱে প্ৰাৰ্থনা জনায়, সেৱা জনায়, যাতে আকৌ ধুনীয়াকৈ আমি সোণগুটি চপাবলৈ পাৰোঁ, আশীৰ্বাদ বিচাৰে নেদেখাজনৰ, আৰু এনেকৈ উদযাপন কৰা হয় কঙালী বিহুটি। আমি পৰিৱেশ এইবাৰ আপোনালোকক দুধনৈ দেখুৱাবলৈ বিচাৰিম, সংযুক্ত হ'ম সতীৰ্থ অৰূপনাথৰ সৈতে। হয় গীতাশ্রী, আপনার লগতে সমূহ অসমবাসীক আজি কঙালী বিহু তথা কাতি বিহুর শুভেচ্ছা জ্ঞাপন করছো। আর মই এতিয়া উপস্থিত আছো গোয়ালপাড়া জেলার দুধনৈ নিকটবর্তী হিলরবরী গাঁত, আর হিলরবরী গাঁতে দেখবলে পাওয়া হয়েছে সন্ধিয়া হওয়ার লগেলগে পথারত নিজের মাটিদরাত চাকি জ্বলাই তুলসী স্থাপন করে, তুলসীর গছ আজি স্থাপন করে তাত ঔটেঙার বাকলিত চাকি জ্বলা হয়েছে। বিশেষকৈ গোয়ালপাড়া জেলার কথা যদি আমি কোম, ঔটেঙার বাকলিত আসলে চাকি জ্বলা হয়, আর মোর পোনে পোনে মানে সেই দৃশ্য সমূহ মোট সতীর্থক দেখাই যাব কারণে মানে অনুরোধ জানাইছো। আর এনে ধরনের আসলে পথারত চাকি জ্বলাই আহি সমূহীয়াভাবে যে মহিলাসকল আছে গাঁওখনের, মহিলাসকলে নামঘরের প্রাঙ্গণত এনে ধরনের তুলসী এডাল স্থাপন করা দেখবলে পাইছো আমি, আর তাত আসলে ঔটেঙার একটা বাকলিত আপনাদের চাকি প্রত্যক্ষ করব। আর গোয়ালপাড়া জেলার এই পরম্পরা আসলে চলি আহিছে মাটির চাকি নহে, আজির দিনট এনে ধরনের ঔটেঙার চাকিত চাকি জ্বলায়, তেল লগাই চাকি জ্বলায়, আর মহিলাসকলে নাম প্রসঙ্গ করে গেছে, আর মহিলাসকল মাজর নাম প্রসঙ্গর মাজলে মই পোনে পোনে যাব বিচাৰিছো, আর মই সতীতক সেই দৃশ্য সমূহ দেখাই যাব কারণে মই অনুরোধ জানাইছো। নাম প্রসঙ্গ চলি থাকিব, আর পোনে পোনে গোটে মহিলাসকল যেহেতু আছে আমার হাতে তেখেতসকলৰ পৰা ভাষ্য সংগ্রহ করব কারণে চেষ্টা করি কি কবা আজি কাতি বিহু, আর কাতি বিহুর প্রাঙ্গণত যে ধরনের আসলে আজি চাকি জ্বলা হয়েছে, ঔটেঙার বাকলিত চাকি জ্বলা হয়েছে, আর এনে ধরনের আপনাদের এটা লগ হয়ে পেলায় ইয়াতে নাম প্রসঙ্গ করেছে, নাম গাইছে, পোনপ্রথমে আমার সকল রাইজর ফল আপনার চ্যানেলের যোগেদি সকল অসমবাসী রাইজলৈ কাতি বিহুর শুভেচ্ছা জানাইছিল। আর এইটো পৰম্পৰা হয় ঔৰ বাকলিত আমি চাকি বন্তি জ্বলাওঁ পথাৰত, কাৰণ যাতে খেতিৰ যিখিনি আমি ইমান কষ্টৰে ৰাইজ মানে মানুহে খেতি কৰে, যাতে খেতিখিনি ভাল হওক, পোক পৰুৱাই নষ্ট নকৰক, আৰু খেতিখিনি ভাল হয় যাতে আমি লক্ষীক ভালকৈ আদৰিব পাৰোঁ, সেই কামনাৰে আমি পথাৰত এনেকৈ চাকি জ্বলালোঁ আৰু নাম ধৰি ভগৱানৰ ওচৰত ৰাইজৰ কুশলৰ কাৰণে কামনা কৰিলোঁ যাতে সকলোৱে ভালে কুশলে থাকে। আৰু কাতি বিহুৰ যিটো পৰম্পৰা এইটো আমি বজাই ৰাখিবলৈ চেষ্টা কৰিছোঁ, সেইকাৰণে আচলতে ঔটেঙাৰ বাকলি কুচাই এই বাকলিত চাকি জ্বলোৱা হৈছে, তেল লগাই পেলাই হলিতা লগাই চাকি জ্বলোৱা হৈছে, এই পৰম্পৰা আচলতে বেলেগত কি ধৰণে পালন কৰা হয় নাজানো, কিন্তু গোৱালপাৰা জিলাত কিন্তু এই পৰম্পৰা দেখি থকা হৈছে। আমিও সৰুৰ পৰা আমি দেখি আহিছোঁ, আমাৰ আইসকলেও এনেকৈ জ্বলাইছিল সৰুৰ পৰাই যিহেতু দেখিছোঁ, আৰু এইটো পৰম্পৰা আমাৰ হিলৰবুৰী গাঁৱত আমি সৰুৰ পৰাই দেখি আহিছোঁ আৰু, যে এইটো কাতি বিহুত ঔৰ বাকলিত চাকি জ্বলাই পথাৰত দিয়া বা ঘৰৰ আগদৰত বা এনেকুৱা চোতালত এইটো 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 দিয়া এইটো পৰম্পৰা আৰু নিশ্চয়কৈ এই পৰম্পৰা চলি আহিছে গোৱালপাৰা জিলাখনৰ, বিশেষকৈ মই গোৱালপাৰা জিলাখনৰ কথা যদি কওঁ, এই পৰম্পৰা চলি আহিছে ঔটেঙাৰ বাকলিত চাকি জ্বলাই, আৰু এনেধৰণে কাতি বিহুৰ দিনাখন আজি সমগ্ৰ অসমৰ গাঁৱে ভূঞে আচলতে পথাৰে পথাৰে যি চাকি জ্বলিছে, আকাশবন্তি জ্বলাইছে, কিন্তু ইয়াতে আচলতে আকাশবন্তি যদিও বা নাই তথাপিও কিন্তু ইয়াতে ঔটেঙা চাকি মই ইতিমধ্যে উল্লেখ কৰিছোঁ গীতাশ্রী, এই ঔটেঙাৰ চাকিত কিন্তু এনেধৰণে চাকি জ্বলাই পেলাই তেখেতসকলে আজি কঙালী বিহু বা কাতি বিহুৰ দিনটো উদযাপন কৰিছে, আৰু পথাৰ অতি কষ্টৰে বাৰিষা অতি কষ্টৰে কৰা খেতিডৰাত যাতে নাম যি পন পোক পতংগই আচলতে খাব নোৱাৰে, সেই শস্যখিনি যাতে কৃষকে ভালধৰণে পায়, লক্ষীক আদৰা বুলি কয় আচলতে আজিৰ দিনটোত, আৰু সেইকাৰণে তেখেতসকলে আজি এই বিশেষ দিনটোত এনেধৰণে এই পৰম্পৰা
যি বজাই রাখিব কারণে করবাত নহয় করবাত আসলে সেয়াই পরম্পরার সুতরাং একটা গভীর একটা অর্থ নিহিত হয়ে আছে যে খেতে পথারত আমি যে পথারত তাত বন্তি জ্বলাও তাত কীট পতঙ্গ যাতে না হোক আর এখন ভাল আমি খেতে যাতে পাও তারপরেও যেন কামনা করি এই খেতে পথারত এই আকাশ বন্তি জ্বলা হয় বন্তি আর আকাশ বন্তি জ্বলা হয় বিভিন্ন সত্র নামঘরত এই পরম্পরা চলি আছে মাজুলীর বিভিন্ন ঠাইর সেই দৃশ্য আমি আপনার দেখাই গেছি ইয়ার পূর্বর বাতরি সমূহ আর তুলসীর তলত চাকি গছি জ্বলাই সকলোৱে প্ৰাৰ্থনা কৰে কিন্তু ঠাই বিশেষে বিভিন্ন ধৰণৰ পৰম্পৰাও আছে যিধৰণে আমাক ৰূপে ক'লে যে গোৱালপাৰাত আচলতে ঔটেঙাৰ বাকলিত তাত চাকি গছি দিয়া জ্বলোৱা হয় তাত হলিতা লগাই চাকি গছি জ্বলোৱা হয় বিভিন্ন ঠাইত বিভিন্ন পৰম্পৰা আছে আৰু ঠাই বিশেষে কিছু ইফাল ইফাল হ'লেও কিন্তু এই যি এটা সুকীয়া পৰিৱেশ আমাৰ তিনিটি বিহুৰ অন্যতম কাতি বিহু কঙালী বিহু সেয়া পৰম্পৰা অসমীয়াই ধৰি ৰাখিছে এইবাৰ আমি সংযুক্ত হ'বলৈ বিচাৰিম মংগলদৈৰ পৰা আমাৰ সতীৰ্থ নৱজ্যোতি মহন্তৰ সৈতে নিশ্চয়কৈ আজি যিহেতু কাতি বিহু আৰু মই উপস্থিতছোঁ মংগলদৈ এক নম্বৰ বেচপাত আৰু এক নম্বৰ বেচপাত কৃষি বিভাগৰ ফালৰ পৰা বিশেষ যি কাতি বিহুৰ আয়োজন চলাইছে য'ত স্থানীয় অৰ্থাৎ মংগলদৈ সাংসদ দিলীপ শইকীয়াৰ লগতে উপায়ুক্ত অতিৰিক্ত উপায়ুক্ত বিধায়ক প্ৰাক্তন বিধায়ক মহোদয় উপস্থিত আছে আমি কথা পাতি যত্ন কৰিম যিহেতু কাতি বিহুৰ যি আজি দেখিবলৈ পাইছে সমূহীয়াভাৱে আৰু আটাই তিথিত আৰু কৃষি বিভাগৰ ফালৰ পৰা পালন কৰা হৈছে নাই সমগ্ৰ অসমবাসী ৰাইজলৈ মই আমাৰ পবিত্ৰ কাতি বিহুৰ আন্তৰিক ওলগ শুভেচ্ছা জ্ঞাপন কৰিছোঁ অসমৰ জাতীয় জীৱনৰ আটাইতকৈ যি তিনি উৎসৱ বিহুৰ অন্যতম হ'ল কাতি বিহু গতিকে কাতি বিহু বুলি কোৱাৰ লগে লগে মা লক্ষ্মীক আদৰাৰ প্ৰস্তুতি আৰু অসমৰ কৃষ্টি সংস্কৃতি আমাৰ যি পৰম্পৰাগতভাৱে চলি আহিছে যে কাতি বিহুৰ দিনাই আমি পথাৰত চাকি বন্তি আকাশ বন্তি লগাই আমি মা লক্ষ্মীৰ আগমনৰ কাৰণে সকলোৱে ভক্তি ভৰা সেৱা প্ৰাৰ্থনা জনাওঁ আজিও আমি পাৰম্পৰিকভাৱে এক নং বেচপাৰা আমাৰ মংগলদৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত উপহপুৰা পঞ্চায়তত অসম চৰকাৰৰ দৰং জিলা প্ৰশাসন আৰু কৃষি বিভাগৰ উদ্যোগত আজি এই কাতি বিহু উদযাপনৰ এক বিশেষ কাৰ্যসূচী হাতত লোৱা হৈছে আৰু আমি সকলোৱে আশাবাদী এই বছৰটোত মা লক্ষ্মীৰ আমাৰ সকলো কৃষকৰ খেতিয়কৰ পথাৰলৈ আগমন ঘটিব আৰু মা লক্ষ্মী এই পথাৰৰ পৰা গৈ কৃষকৰ ভঁৰালত গৈ অৱস্থান কৰিব গতিকে সেইটো আমি আশা কৰিছোঁ আৰু এটা কথা অসম চৰকাৰক ধন্যবাদ দিব লাগিব যে কাতি বিহু বুলি কোৱাৰ লগে লগে অকণমান অসমীয়া সমাজখনতে অকণমান উঠি অহা প্ৰজন্মই কাতি বিহু বুলি ক'লে খুব এটা তেওঁলোকৰ মনত মানে স্পষ্ট ধাৰণা এটা অহা নাছিলে গতিকে আমি অসম চৰকাৰে এই বিষয়টো আমাৰ নতুন প্ৰজন্মই যাতে আমাৰ তিনি বিহুৰ ভিতৰত ভোগালী বিহু বা মাঘ বিহু বুলি কোৱাৰ লগে লগে সকলোৱে গম পায় মেজিৰ জুই আৰু বহাগ বিহু বুলি ক'লে গম পায় বিহু নৃত্য বিহু ডান্স কিন্তু কাতি বিহু বুলি ক'লে কি কাতি বিহু এইটো অকণমান তেওঁলোকৰ মানে স্পষ্টতা নাই নতুন প্ৰজন্মৰ মাজত গতিকে অসম চৰকাৰে এই উৎসৱটো এটা সাৰ্বজনীনভাৱে উদযাপন কৰাৰ যি এক সুন্দৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ কাৰণে অসম চৰকাৰকো আমি আমাৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সেয়া মংগলদৈত ৰাজ্য চৰকাৰৰ ফালৰ পৰা কৃষি বিভাগৰ ফালৰ পৰা কিছু উদ্যোগ লোৱা হৈছে কাতি বিহু পালনৰ আৰু সমান্তৰালকৈ এই মুহূৰ্তত আমি ন কছাৰীৰ পৰিৱেশ আপোনালোকক দেখুৱাম সংযুক্ত হ'ম আমাৰ সাংবাদিক জ্যোতিপ্ৰসাদ গগৈৰ সৈতে হয় গীতাশ্ৰী মই বৰ্তমান উপস্থিত আছোঁ চেলেংহাট বৰনগীয়া গাঁৱত আৰু ইয়াতো কাতি বিহুৰ উৎসাহ দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত আৰু মই পোনে পোনে দেখুৱাবলৈ চেষ্টা কৰিম কাতি বিহু কিদৰে তুলসীৰ তলত আচলতে চাকি জ্বলাই এনেদৰে আচলতে আয়তীসকলে কাতি বিহু উদযাপন কৰিছে তেওঁলোকে ইতিমধ্যে ইয়াত যি নৈবদ্য আগবঢ়াইছে তুলসী তলত এনেদৰে চাকি জ্বলাইছে যিহেতু পথাৰৰ শ্ৰীবৃদ্ধি হ'বলৈ চাকি জ্বলোৱাৰ পাছত এনেদৰে তুলসী তলত বন্তি জ্বলোৱাৰ যি পৰম্পৰা সেই অনুযায়ী এইসকল মহিলা বৰ্তমান সমবেত হৈছে মই বৰনগীয়া চেলেংহাট মৰিয়নী চেলেংহাট বৰনগীয়া গাঁৱৰ এই দৃশ্য বৰ্তমান দেখুৱাই আছোঁ তুলসী তলত এনেদৰে মহিলাসকল সমবেত হৈছে তেওঁলোকে যি কাতি বিহুৰ নাম যি তুলসী তলৰ যি নাম তেওঁলোকে পৰিৱেশন কৰিব মই আপোনাক মাজলৈ গৈছোঁ আচলতে যি পৰম্পৰা অনুযায়ী আপোনালোকে আজি কাতি বিহু পালন কৰিছে এই মুহূৰ্তত এতিয়া আমি যি কাতি বিহুৰ নাম এটি শুনিবলৈ বিচাৰিম তুলসী তুলসী
তুলসীয়ে তুলসী তোমারে নাম সুতাল রাগতে পদুলি মুখতে ললাহি তোমারে নাম তুলসী তুলসী ও আই তুলসী তুমি গোবিন্দরে পিয়া সুতাল রাগতে পদুলি মুখতে ললাহি তোমারে নাম। ধন্যবাদ জানাইছো। আর এনেদরে দেখিছে প্রসাদ সাজু হয়েছে, ইতিমধ্যে নাম গাইছে, আর এনেদরে যে পরম্পরা অনুসরি কাতি বিহু এনেদরে পালন করা দেখবলে পাওয়া গেছে। মানে মহিলাসকলক মানে সুদিম যে আসলে বিহু আয়োজন আপনার যেহেতু এই তুলসীর তলত বন্তি প্রজ্বলন করার লগে লগে বিহু আয়োজন কেন চলিছে? বিহুর আয়োজন ঠিকই চলিছে। কি কি আয়োজন করেছে এবার কাতি বিহুত? এবার ঘিলা পিঠা বনাইছো আর পাট পিঠা বনাইছো আর তেনেকে মিঠৈ আছে। তুলসী তলত নাম গালে ইয়ার পিছত আপনাদের প্রসাদ ভাগ করব? প্রসাদ ভাগ করি হয় নিশ্চয়। প্রসাদ সাজু করেছে, মানে দেখাবলে অনুরোধ করছো, ইতিমধ্যে প্রসাদ সাজু করে থাকা হয়েছে আর প্রসাদ ভাগ করব কিছু সময় পাছতে। আর যেহেতু কাতি বিহু সহা জীবনের এক আসলতে যে আশা থাকে, পথারক লো আশা থাকে, যেহেতু শ্রী বৃদ্ধির কারণে কামনা করে, আর এই যে কাতি বিহুর ঐতিহ্য সম্বন্ধে বা তাৎপর্য সম্বন্ধে কিছু কথা জানিব কারণে ইয়ার বয়োজ্যেষ্ঠ লোক আছে, মানে তেওঁলোকৰ জানিবলে চেষ্টা করিম যে এই কাতি বিহু আমি কিয় পালন করো, তুলসী তলত আমি কিয় বন্তি জ্বলাও, পথাৰত কিয় আমি বন্তি জ্বলাও, এই সন্দৰ্ভত জানিবলে মই চেষ্টা করিম। মই আপোনাৰ কাষলৈ আহিছো, কি কব আসলতে তুলসী তলত আমি বন্তি জ্বলাও, পথাৰত গৈ আমি বন্তি জ্বলাও, এই গোটেই পরম্পরাটা আসলতে কিয় পালন করে অসমীয়াই? জাতীয় জীবনের আমার সংস্কৃতি তেনে বিহু, আজি কাতি বিহু। এই কাতি বিহুত বন্তি প্রজ্বলন করার আমার পরম্পরা আছে। এই পরম্পরা সম্পর্কে, তুলসী সম্পর্কে এটা শাস্ত্রসম্মতভাবে ইয়ার একটা দীঘলীয়া কাহিনী আছে। এই কাহিনীটা কবলে এটা বহুত দীঘলীয়া হব, মানে কাহিনীটো বাদ দি আমি এটাই কম যে আমার কৃষিজীবী মানুষের তিনিটা বিহু, প্রত্যেকটো বিহুর লগত আমার কৃষি সম্পৃক্ত হয়ে আছে। গতি আমি আমার কৃষিজীবী মানুষের যে জীবন শৈলী, এই শৈলীটো আমি কৃষিটা কেতিয়াও বাদ দিব নোৱাৰো আর এই পরম্পরা আমি বাদ দিব নোৱাৰো। গতি আজি আমি অনুষ্ঠপীয়াকে হলেও আমি সমূহীয়াভাবে তুলসী তলত বন্তি প্রজ্বলন আর পথারত বন্তি প্রজ্বলনের বিহু বলে আমি পালন করছো। নিশ্চয়কৈ ধন্যবাদ জানাইছো। আর এনেদরে কাতি বিহুর যে তাৎপর্য সম্বন্ধে আমাক কলে, আর এনেদরে দেখিলে পোৱা গৈছে মরিয়নি চেলেংহাট বনগিয়া গাঁৱত কাতি বিহুর উদযাপন। পুনৰ স্বাগতম জানাইছো। আর এই মুহূর্তে আমি আপোনালোক কাতি বিহুর পরিবেশ দেখুৱাম বঙাইগাঁৱৰ পৰা। আমাৰ সতীৰ্থ উপানন্দ শর্মাৰ সৈতে সংযুক্ত হৈছো। আজি কাতি বিহু, গতিকে দেখা গৈছে সন্ধিয়া নামি অহার লগে লগে খেতিপথারসমূহ উজ্বলি উঠা পরিলক্ষিত হৈছে। সহা অসমীয়াই নিজের খেতিডরাত চাকি বন্তি জ্বলাই লক্ষ্মী আইক সেবা প্রার্থনা জনা পরিলক্ষিত হৈছে। অভয়াপুরীতো একই দৃশ্য, আর মই সেয়া দৃশ্য দেখুৱাইছো যে কৃষক রাইজে আজি নিজের খেতিডরাত যাতে কীট পতঙ্গরপরা রক্ষা করব পারি, হেয়া সেই কারণে আসলতে অদেখাজনের ওসরত সেবা ভক্তি জনা পরিলক্ষিত হয়েছে। আর সহা অসমীয়াই আসলতে নিজের মূল সম্বল সেই খেতিডরার উপরতে নির্ভর করে আসলতে বছরটোর ভাত মুকলি করে। গতি সেই কথা চিন্তা করে আসলতে আজি কাতি বিহুর দিনট খেতিপথারসমূহ চাকি বন্তি জ্বলা পরিলক্ষিত হয়েছে। মই এওঁলোকৰপৰা কিছু কথা জানিব বিচাৰিম যে আপনাদের এই চাকি বন্তি জ্বলার মূল উদ্দেশ্যটো কি? নমস্কার। পনপ্রথমতে আমি উভয়বুরীবাসী রাইজে মানে গোটাই অসমবাসীক কাতি বিহুর আনন্দ আর উল্লাস যাচিছো। আমি আসলতে আজি আমি আমার ককাদিনেরপৰা আমি দেখিছো আৰু যে আমার কাতি বিহুর দিনাখন আমার পথারত ঔটেঙার চাকি জ্বলোৱা হয়। আর চাকি এই কারণে জ্বলোৱা হয়, এই যান্ত্রিকতার দিন
আর এটা ইমান বৈজ্ঞানিক কিহ দিনত তথাপিও আজির দিনত আমার মানে মানুষ এইটাও বিশ্বাস করে যে আমার কাতি বিহুত আমি ঔটেঙার চাকি পথারত যদি আমি চাকি জ্বলাও তেতিয়াহলে আমার ধানবিলাকত যাক কীট পতঙ্গ ধরে সেইবিলাক নোহা হয়ে যায় আর এই মানে চিরসত্য কথা আর আমি দেখি আইসো আমি এই পরম্পরা রাখিছো আর রাখব আর এই আমার জাতির কাতি বিহুটো প্রাণ সেই কারণে আমি কাতি বিহুত আমি ঔটেঙার চাকি জ্বলাও আর ইয়াত আমি লক্ষ্মীমাইক আদরিছো আজি যাতে আমার সকলরে খেতি ভাল হোক আর আমার ভরালবিলা ভরি থাকক তারে আমি কামনা করছো আমি চাকি জ্বলাও আদা দৌল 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 অন্যর কি হোক অন্যর ঘর লরে সরে আমার ঘর খেতিরে ভরে এইবিলাক কো আর বাইদেউ কি ধরে আপনাদের চাকি বন্তি জ্বলাব কি প্রার্থনা করব আপনাদের কার্যসূচী কি মেইন? নমস্কার, আমি প্রথমতে আমি আমি সকলে আমার ঘরের পরিয়ালে আমি লক্ষ্মীক আদরণি জানালো। এটা আমি ইয়ারপরা গই কেনে আমার ঘর আমি তুলসী তল চাকি বন্তি লগাম, লগতে আমি অল্প শরাই প্রসাদ আগবাম আর আমি সকলে লগ লাগে অলপমান নাম কীর্তন প্রসঙ্গ করিম বলে আমি ঠিরাং করেছো। আর লক্ষ্মী আইর চুলি কষা কমরতে পড়ে তেল দিলে সিকিমিকি ময়রার ভেকশন ধরে, লক্ষ্মী আইর চুলি কষা কমরতে পড়ে তেল দিলে সিকিমিকি ময়রার ভেকশন ধরে, আই লক্ষ্মী আদরিছো তোমাক প্রণাম, হতকোটি নমস্কারে জনাও সহস্র প্রণাম, লক্ষ্মী আইর চুলি কষা কমরতে পড়ে তেল দিলে সিকিমিকি ময়রার ভেকশন ধরে। কাতি বিহুর দিনট আসলতে সকলে উলহ মালহেরে আজি বিহুর পালন করা পরিলক্ষিত হয়েছে আর আই লক্ষ্মীমিক প্রার্থনা জানাইছে যাতে অহা দিনবর যাতে ভাল যায় আর লক্ষ্মী যাতে সুপ্রসন্ন হয় আর খেতিদরা যাতে শ্রীবৃদ্ধি হয় সেই কামনা করে পথারত চাকি জ্বলাইছে, লগতে তুলসী তলত সেবা ভক্তি জানাই সকলরে সুস্বাস্থ্য কামনা করা পরিলক্ষিত হয়েছে। আই লক্ষ্মী যাতে সন্তুষ্ট হয়, লগতে খেতি যাতে নদন বদন হয় লক্ষ্মীক আদরি এই ধরনের সকলে প্রার্থনা করেছে কাতি বিহুর এই পরম্পরা। আর এই পরম্পরা আমি ওদালগুড়ির আপনার দেখাম সতীর্থ রিপুঞ্জ নাথর সহ মুহূর্ত সংযুক্ত হয়েছো। আজি পবিত্র কাতি বিহু আর এই কাতি বিহু উপলক্ষে যে প্রতিঘর মানুষেই নিজের খেতিদরার শ্রীবৃদ্ধির এইদরে আকাশবন্তির পথারত এগুচি চাকি দিব এইদরে আসলে গণকপাড়া গাঁৱৰ মহিলাসকল ওলাই আহিছে আর ওলাই আহি এইদরে আসলে পথারত এগুচি চাকি জ্বলাই শস্যর শ্রীবৃদ্ধির ঘরখনের লক্ষ্মী যাতে ভালদরে লৈ যাব পাৰে তাকেই আশা করে এইদরে আসলে চাকি জ্বলা পরিলক্ষিত হয়েছে আর এই এক পরম্পরা। গতি পোনে পোনে মানে ওসরলে যাবলে চেষ্টা করছো। আজি কাতি বিহু, আজি আপনার ঘরে ঘরে যেহেতু আকাশবন্তি জ্বলাব কেনেকুয়া মনত কেনেকুয়া অনুভব হয়েছে আজি? মনত কেনেকুৱা বুলি ক'লে বহুত আনন্দ লাগিছে, যিহেতু আমাৰ বিহু বুলি ক'লে বহুত ভালেই লাগে। গতিকে আমাৰ এইটো কাতি বিহু, ৰঙালী বিহু বাৰু গ'ল, এতিয়া কাতি বিহু আহিছে। গতিকে কাতি বিহুত আমি সকলোৱে মিলি যাতে আমাৰ কাতি বিহু আমাৰ কঙালী বুলি কয়, যাতে কঙালীটো নহয় আমাৰ শস্যৰে ভৰি পৰে, সেইকাৰণে আমি গোটেই মিলি আমাৰ নিজৰ নিজৰ পথাৰত সকলোৱে আকাশবন্তি জ্বলাইছোঁ। তাৰপিছত আমি তেওঁলোকক যেনিবা লক্ষ্মী আইক পূজিছোঁ যাতে আমাক শস্য শ্যামলাৰে আমাক ভৰপূৰ কৰি দিয়ে, আমাৰ ধান ভঁৰালত সম্পূৰ্ণ কৰি দিয়ে, পোক পৰুৱাই যাতে আমাৰ শস্য নষ্ট নকৰে, তাৰ কাৰণে আমি ভগৱানৰ ওচৰত সেৱা আগবঢ়াইছোঁ। এফাকি ঘোষা যিটো হলা আমি নাম প্ৰসংগ কৰিলে ঘোষা কোৱা যায়, ঘোষা শ্ৰীমন্ত শংকৰ হৰি ভকত পরম গুরু।
আর কাতি বিহুৰ যি পৰিবেশ সেয়া আমি ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বিভিন্ন ঠাইৰ পৰা আপোনালোকলৈ লৈ আহিলোঁ। ইয়াৰে সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ।